নৰ্থ বেংগল বক্সিং চেম্পিয়নশ্বিপত ব্ৰঞ্জৰ পদকে সুনাম অৰ্জন টৌভঙাৰ নেহা পোখেল। শোণিতপুৰ জিলাৰ উত্তৰ জামুগুৰিস্থিত টৌভঙা অঞ্চল নিবাসী প্ৰদীপ পোখেল আৰু ৰাধিকা দেৱীৰ সুকন্যা নেহা পোখেলে কোচবিহাৰ জিলা বক্সিং এছ'চিয়েশ্যনৰ উদ্যোগত অনুষ্ঠিত কৰা নৰ্থ বেংগল বক্সিং চেম্পিয়নশ্বিপ 2019 বৰ্ষত তৃতীয় স্থান দখল কৰি ব্ৰঞ্জৰ পদকেৰে অঞ্চলটিলৈ সুনাম কঢ়িয়াই আনিবলৈ সক্ষম হৈছে। নেহা বৰ্তমান কুসুমতলাস্থিত ত্যাগবীৰ হেম বৰুৱা মহাবিদ্যালয়ৰ কলা শাখাৰ প্ৰথম বাৰ্ষিকৰ ছাত্ৰী। ছাত্ৰীগৰাকীৰ এই সফলতাক অঞ্চলবাসীয়ে ভূয়সী প্ৰশংসা কৰে। জামুগুৰি হাটৰ পৰা চন্দন শৰ্মা, অসম টুডে'।